কই দিয়া হয়েছে এই সম্মিলন গৃহর চৌহদক সেহত আমি অডিটোরিয়ামটো কত হব জায়গাটো ইয়াত হব যেতিয়া ইয়াত কোনো কনফারেন্স আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ ফুৰাজে পকাই দিও ভুলাই যাওঁ বাটলৈ সঁহাৰি দিবলৈ কৈ দিয়া হৈছে এই সন্মিলন গৃহৰ চৌহদক সেইমতে আমি অডিটোরিয়ামটো কত হব জায়গাটো ইয়াত হব যেতিয়া ইয়াত কোনো কনফারেন্স আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ ফুৰাজে পকাই দিও ভুলাই যাওঁ বাটলৈ সঁহাৰি দিবলৈ কৈ দিয়া হৈছে এই সন্মিলন গৃহৰ চৌহদক সেইমতে আমি অডিটোরিয়ামটো কত হব জায়গাটো ইয়াত হব যেতিয়া ইয়াত কোনো কনফারেন্স আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ ফুৰাজে পকাই দিও ভুলাই যাওঁ বাটলৈ সঁহাৰি দিব।